আবৃত্তি কৰিবলৈ লৈছো ৰিজুমণি শইকীয়া তামুলীৰ কবিতা বিষ্ণু ৰাভা তুমি ক'ত আছা। বিষ্ণু ৰাভা তুমি ক'ত আছা, বিশ্বৰ চন্দে চন্দে তোমাক বিচাৰি আছো। এতিয়া চৌদিশে জ্বলিছে তপোসম বহনি, তুমি আহি জ্বলাব লাগিব মুক্তিযজ্ঞৰ বিপ্লৱ অগ্নি। মেহনতি জনতাৰ তুমি আছিলা মুক্তিময়ী জ্যোতি, নিৰ্যাতিত নিপীড়িতৰ উদিত শক্তি। অৱনত শিৰক জাগ্ৰত কৰি তুমি ভাঙিছিলা কাৰাৰ কপাট, প্ৰতিবাদী সমদলেৰে আগবাঢ়ি গৈ গাইছিলা সুৰৰে দেউলৰে ৰূপৰে শিকলি। দুখীয়া কলিজা নিঙাৰিল টুপি টুপি তেজ শুহি শুহি পিয়। দুখীয়াৰ কলিজা নিঙাৰিল টুপি টুপি তেজ শুহি শুহি পিয়। দুখীয়াৰ কৈছিলা শেষ যুদ্ধৰ আমি ৰনুৱা, হম বিজয়ী আমি দুখীয়া। তুমি জোৰেৰে চিঞৰিছিলা এই স্বাধীনতা মিছা। শত্ৰুক নিপাত কৰিবলৈ তুমি বজাইছিলা দুন্দুভি, গঢ়িছিলা একতাৰ অস্ত্ৰ। ৫,০০০ বিঘাৰ মাটিৰ মালিক হৈও তোমাৰ গাত আছিল এখন সাধাৰণ বস্ত্ৰ। তোমাৰ শ্লোগান আছিল নাঙল যাৰ মাটি তাৰ। তুমি আছিলা হালোৱা ৰনুৱা বনুৱা, হাল কোৰ দা কুঠাৰ জাঠি জোং আদি হাথিয়াৰ। বিষ্ণু ৰাভা তোমাৰ ওঠত ধ্বনিত হৈছিল ৰাইজেই ৰজা মোৰ, প্ৰজায়েই ৰজা মোৰ। বিপ্লৱ পথৰ নতুন যাত্ৰী হৈ ৰচিছিলা তুমি এখন নতুন পৃথিৱী, বন্তিৰে উজ্জ্বল উলাহেৰে উখল মাখল। হৰগৌৰী নৃত্যৰে তুমি নৃত্যাচাৰ্য হলা, সংগীত অভিনয় ক্ৰীড়াৰ খ্যাতিৰে তুমি জগত জিনিলা। তোমাৰ কবিতাত তোমাৰ গীতত তোমাৰ সৃষ্টিত বিচাৰি পাওঁ এক বৈপ্লৱিক সুৰৰ টান, যাৰ গৰিমাৰে গৰিমামণ্ডিত অসমীয়া জাতিৰ মান। এতিয়াও জিলিকি আছে তোমাৰ তুলিকাত হেজাৰ শিল্পীৰ ছবি, আশা প্ৰত্যাশাৰ বোল। এজোপা শাল গছৰ দৰে তুমি যুগৰ বিস্ময় হলা, থমকি ৰল উচ্ছেদৰ অনন্ত চক্ৰান্ত। তুমি হৈ ৰলা উদয়াচলৰ ৰবি, ভৱিষ্যতৰ আভা। হে মহান শিল্পী, তুমি এই কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা।